সৰ্দাৰজনেও আপোনালোকে এনেকৈ সাংবাদিকসকলে সুধি থকা অৱস্থাত কেইদিনমানৰ আগত তই কোন চেনেলৰ, তোৰ মালিক কোন, মই ফোন কৰিম এতিয়াই বুলি যি ধমকি দিছিল, সেই কথা বতৰাৰ পৰা তেওঁৰ যিবিলাক অনুচৰ আছিল সেইসকলো এনকাৰেজ পাইছে। গতিকে এইবিলাক ক্ষেত্ৰত কঠোৰতকৈ কঠোৰ শাস্তি বিহি এটা দৃষ্টান্ত দিবৰ কাৰণে ইলেকশ্যন কমিশ্যনাৰ আমি অনুৰোধ নহয়, আমি দাবী জনাইছোঁ। যদি বেলেগ হ'লে নহয় হয় তেতিয়াহ'লে আমাৰ মন্ত্ৰীসকল হ'লে কিয় নহ'ব? গতিকে এই ক্ষেত্ৰত আমি দাবী জনাইছোঁ, বহু কষ্ট কৰি সংবিধান ৰচয়িতাসকলে আমাৰ ইলেকশ্যন কমিশ্যনটো এটা নিৰপেক্ষ, এটা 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 স্বক্ৰিয় এটা এজেঞ্চি সন্মানীয় বনাইছে। আৰু সেইসকলৰ কেৱল মুছলিমীয়, বাকীসকল ঠিকে আছে, মুছলিমীয় 0.1% আমাৰ যিসকল অফিচাৰ আছে সেইসকলৰ কাৰণে এই অনুষ্ঠানটো আমি বদনামী হ'বলৈ নিদিওঁ। আমি দাবী জনাম আৰু এই স্বতন্ত্ৰ, এই সন্মানীয় যিটো আমাৰ ইলেকশ্যন কমিশ্যন, তাৰ যিটো সন্মান সেইটো আমি অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত কংগ্ৰেছে চেষ্টা কৰিম। যিসকলে অনিয়ম কৰিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ শাস্তি বিহাৰ আমি দাবী জনাইছোঁ। বেছিভাগ পুলিচ ভাল, কিন্তু 0.1% যিসকলে তেওঁলোকৰ কথা মতে উদ্ভৱ কৰিছে অনিয়মভাৱে, সেইসকলকো আমি কৈছোঁ যে আপোনালোকে, আমাৰ চৰকাৰ থাকোঁতেও আমাৰ কোনো অনিয়ম আপোনালোকক কৰা নাছিলোঁ। এতিয়া চৰকাৰীভাৱে যিবিলাক আপোনালোকে অনিয়ম কৰি আছে সেইবিলাকো আমাৰ চৰকাৰ অহাৰ লগে লগে আমি খুলি পেলাই চাম। যদি আপোনালোকৰ চৰকাৰ হয় পিছু চৰকাৰে গ্ৰেপ্তাৰ কৰিব পাৰিব, নিয়ম অনুযায়ী আমি কঠোৰতকৈ কঠোৰ শাস্তি বিহিম। মন্ত্ৰী পিছু চৰকাৰৰ বিৰুদ্ধে তেওঁৰ যিজন চৰ্দাৰ, সেই চৰ্দাৰজনেও আপোনালোকে এনেকৈ সাংবাদিকসকলে সুধি থকা অৱস্থাত কেইদিনমানৰ আগত তই কোন চেনেলৰ, তোৰ মালিক কোন, মই ফোন কৰিম এতিয়াই বুলি যি ধমকি দিছিল, সেই কথা বতৰাৰ পৰা তেওঁৰ যিবিলাক অনুচৰ আছিল সেইসকলো এনকাৰেজ পাইছে। গতিকে এইবিলাক ক্ষেত্ৰত কঠোৰতকৈ কঠোৰ শাস্তি বিহি এটা দৃষ্টান্ত দিবৰ কাৰণে ইলেকশ্যন কমিশ্যনাৰ আমি অনুৰোধ নহয়, আমি দাবী জনাইছোঁ। যদি বেলেগ হ'লে নহয় হয় তেতিয়াহ'লে আমাৰ মন্ত্ৰীসকল হ'লে কিয় নহ'ব? গতিকে এই ক্ষেত্ৰত আমি দাবী জনাইছোঁ, বহু কষ্ট কৰি সংবিধান ৰচয়িতাসকলে আমাৰ ইলেকশ্যন কমিশ্যনটো এটা নিৰপেক্ষ, এটা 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 স্বক্ৰিয় এটা এজেঞ্চি সন্মানীয় বনাইছে। আৰু সেইসকলৰ কেৱল মুছলিমীয়, বাকীসকল ঠিকে আছে, মুছলিমীয় 0.1% আমাৰ যিসকল অফিচাৰ আছে সেইসকলৰ কাৰণে এই অনুষ্ঠানটো আমি বদনামী হ'বলৈ নিদিওঁ। আমি দাবী জনাম আৰু এই স্বতন্ত্ৰ, এই সন্মানীয় যিটো আমাৰ ইলেকশ্যন কমিশ্যন, তাৰ যিটো সন্মান সেইটো আমি অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত কংগ্ৰেছে চেষ্টা কৰিম। যিসকলে অনিয়ম কৰিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ শাস্তি বিহাৰ আমি দাবী জনাইছোঁ। বেছিভাগ পুলিচ ভাল, কিন্তু 0.1% যিসকলে তেওঁলোকৰ কথা মতে উদ্ভৱ কৰিছে অনিয়মভাৱে, সেইসকলকো আমি কৈছোঁ যে আপোনালোকে, আমাৰ চৰকাৰ থাকোঁতেও আমাৰ কোনো অনিয়ম আপোনালোকক কৰা নাছিলোঁ। এতিয়া চৰকাৰীভাৱে যিবিলাক আপোনালোকে অনিয়ম কৰি আছে সেইবিলাকো আমাৰ চৰকাৰ অহাৰ লগে লগে আমি খুলি পেলাই চাম। যদি আপোনালোকৰ চৰকাৰ হয় পিছু চৰকাৰে গ্ৰেপ্তাৰ কৰিব পাৰিব, নিয়ম অনুযায়ী আমি কঠোৰতকৈ কঠোৰ শাস্তি বিহিম।